খেলপথাৰ নহয়, এইবাৰ ৰাজপথ। খানাপাৰা নহয়, এইবাৰ গণেশগুৰি। ৰাজপথত হ'ব স্বাধীনতা দিৱসৰ পেৰেড। হয়, বিগত বছৰ বছৰ ধৰি খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত উদযাপন কৰি অহা হৈছিল স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। কিন্তু এইবাৰ স্থান সলনি হ'ব, কাৰণ 75 বছৰীয়া অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এইবাৰ অসম চৰকাৰে বিশেষভাৱে স্বাধীনতা দিৱস উদযাপনৰ পৰিকল্পনা গ্ৰহণ কৰিছে। গণেশগুৰি উৰণীয়া সেতুৰ পৰা হ'ব স্বাধীনতা দিৱসৰ পেৰেড। সচৰাচৰ প্ৰতি বছৰে খানাপাৰা খেলপথাৰত অনুষ্ঠিত হয় স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। কিন্তু 75 সংখ্যক অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এইবাৰ অসম চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত প্ৰকাশ কৰিছে এই কথা। জনতা ভৱনৰ সন্মুখত বহিব VVIP, পেৰেড বাহিনীয়ে চেলুট দিব VVIP, ৰাস্তাৰ কাষত ৰাইজৰ বাবে থাকিব আসন। উৰণীয়া সেতুৰ পৰা জনতা ভৱনলৈকে হ'ব পেৰেড। পেৰেডত অংশ ল'ব 12টাকৈ বাহিনীয়ে। 12টাকৈ পেৰেড বাহিনীয়ে তেওঁলোকে সম্ভাষণ জনাব, আৰু যিহেতু এই সমগ্ৰ দৃশ্য চাবৰ বাবে সৰ্বসাধাৰণ ৰাইজৰ বাবেও ৰাস্তাৰ কাষত আসনৰ ব্যৱস্থা কৰা হ'ব। গতিকে এইবাৰ বিশেষভাৱে স্বাধীনতা দিৱস উদযাপনৰ পৰিকল্পনা গ্ৰহণ কৰিছে অসম চৰকাৰে। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। Of the 60th Assam Battalion NCC girls being led by Cadet Karishma Horonia.